নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনে ধৰণৰ খবৰ সম পাই থাকিবলৈ হলে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব অসখকলাজৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ এতিয়াৰ পৰা আনন্দ মিশ্ৰই কি কৰিব নোৱাৰিব অসমৰ আৰক্ষী অধীক্ষকসকলে কৰিব নোৱাৰা 10টা কামৰ কথা ক'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এছপি আনন্দ মিশ্ৰকে হকিয়ালে নেকি হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ কেৱল এজন এছপিয়ে এক্সট্ৰা পাব্লিসিটি পাই থাকিলে নহ'ব বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে তেনে ক্ষেত্ৰত বাকী সকল এছপি হতাশ হৈ যায় এক প্ৰকাৰে আনন্দ মিশ্ৰকে এই টাৰ্গেট কৰিছে নেকি তাকে লৈ এতিয়া বহুতৰে মনত প্ৰশ্ন উত্থাপন হৈছে এছপি সকল ঘনাই ঘনাই মিটিং মাতাঙলৈ যাব নোৱাৰিব বুলি হিমন্ত বিশ্ব শৰ্মাই নিৰ্দেশনা দিছে তাৰ লগতে কৈছে বিহু ফাংচনলৈ গৈ এছপি ওচি ইনস্পেক্টৰে গান গোৱা পৰম্পৰা বন্ধ কৰিব লাগিব বুলি মন্তব্য কৰিছে ফেচবুক টুইটাৰত অসম পুলিচৰ বিষয়া কৰ্মচাৰীয়ে পাব্লিসিটি কৰি নাথাকিব খুব গুৰুত্বপূৰ্ণ ঘটনা নহলে সাংবাদিকৰ আগত মন্তব্য দি নুফুৰিব বুলি হিমন্ত বিশ্ব শৰ্মাই কৈছে টিভিত ইন্টাৰভিউ দিবলৈ কৰবাত ভাষণ দিবলৈ ডিজিপিৰ অনুমতি ল'ব লাগিব অদৰকাৰী ফাংচনৰ মঞ্চত উঠাৰ কোনো দৰকাৰ নাই অসম আৰক্ষীৰ বিষয়া কৰ্মচাৰীৰ এই কথা হিমন্ত বিশ্ব শৰ্মাই কৈছে যিসকলে এনে ধৰণৰ কাম কৰে তেওঁলোকে আগতীয়াকৈ ডিজিপিৰ অনুমতি ল'ব লাগিব জনসম্পৰ্ক ৰক্ষা কৰাৰ কাম ৰাজনীতিবিদৰ পুলিচৰ নহয় ট্ৰেন্সফাৰ হ'লে গামোচা লোৱা নিজৰ পাব্লিসিটি বন্ধ কৰিব লাগিব তাতকৈ অসম আৰক্ষীৰ ইমেজ ভাল কৰাৰ চেষ্টা কৰক আনসকল এছপিয়ে তেতিয়া কাম নজনা যেন প্ৰমাণিত হয় কেৱল এজন এছপিয়ে এক্সট্ৰা পাব্লিসিটি পাই থাকিলে নহ'ব তেনে ক্ষেত্ৰত বাকীসকল এছপি হতাশ হৈ যায় এছপিসকল ঘনাই ঘনাই মিটিং মাতাঙলৈ যাব নোৱাৰিব ডাইৰেক্ট টাৰ্গেট কৰিছে আনন্দ মিশ্ৰক নেকি এতিয়া বহুতৰে মনত প্ৰশ্ন উত্থাপন হৈছে দুই নম্বৰৰ খবৰটি হৈছে সংখ্যালঘুৰ বাবে সাদ্দাম হুছেইনৰ মৃত্যুত নিমাত মুখ্যমন্ত্ৰী সৰ্বোচ্চ ন্যায়ালয়ৰ কাষত আমচু অসমৰ সংখ্যালঘুৰ জীৱনৰ নিৰাপত্তা বিচাৰি ভয়াবহ আন্দোলন গঢ়ি তুলিব আমচুৱে মৰিগাঁৱত গণপ্ৰহাৰত মৃত্যু সাদ্দাম হুছেইন সংখ্যালঘুৰ বাবে একো ব্যৱস্থা নলয় নেকি হিমন্ত বিশ্ব শৰ্মাই হিমন্ত বিশ্ব শৰ্মাৰ দিনত অসমত এজনো সংখ্যালঘু আজি সুৰক্ষিত নহয় মুখ্যমন্ত্ৰীক গৃহ বিভাগৰ পৰা পদত্যাগৰ দাবী আমচুৰ মৰিগাঁৱৰ ঘটনা মুখ্যমন্ত্ৰীয়ে কৰা সাম্প্ৰদায়িক মন্তব্যৰ প্ৰতিফলন আমি সকলোৱে একেলগে থাকিব বিচাৰোঁ কিন্তু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই একেলগে থকাটো নিবিচাৰে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বিৰুদ্ধে কাইলৈ দিল্লী কঁপাব আমচুৱে ন্যায়ালয়ৰ নিৰ্দেশক অপমাননা কৰাৰ অভিযোগত সৰ্বোচ্চ ন্যায়ালয়ত আমচুৱে দাখিল কৰিব পত্ৰ চৰকাৰ বিজেপি দলৰ সাম্প্ৰদায়িক নীতিৰ পৰা ওলাই আহিবলৈ অসমবাসীক আহ্বান আমচুৰ অসমৰ সংখ্যালঘুৰ জীৱনৰ নিৰাপত্তা বিচাৰি ভয়াবহ আন্দোলন গঢ়ি তুলিব আমচুৱে অসমৰ সংখ্যালঘুৰ জীৱনৰ নিৰাপত্তা বিচাৰি ভয়াবহ আন্দোলন গঢ়ি তুলিব আমচুৱে তিন নম্বৰ খবৰটি হৈছে গ্ৰেপ্তাৰ হ'ব নেকি কংগ্ৰেছৰ ভূপেন বৰা থানাই থানাই ৰুজু হৈছে গোচৰ ২৮৩খন এজাহাৰ দাখিল বিজেপিৰ যুৱ মৰ্চাৰ অচিৰেই গ্ৰেপ্তাৰ হ'ব পাৰে ভূপেন বৰা সমগ্ৰ অসমতে ভাৰতীয় যুৱ মৰ্চাই ২৮৩খন এজাহাৰ দাখিল কৰিছে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বিৰুদ্ধে ভগৱান কৃষ্ণক লৈ কৰা বিতৰ্কিত মন্তব্যৰ বাবে ভূপেন কুমাৰ বৰা গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা থকা বুলি অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইংগিত দিয়াৰ এদিন পিছতে ভাৰতীয় জনতা যুৱ মৰ্চাই ৰাজ্যৰ ৩৯খন সাংগঠনিক জিলাৰ ফালৰ পৰা ভূপেন বৰাৰ বিৰুদ্ধে ২৮৩খন এজাহাৰ দাখিল কৰিছে লাভজেহাদক সমৰ্থন কৰা আৰু ভগৱান কৃষ্ণক লাভজেহাদী বুলি মন্তব্য কৰা বুলিও যুৱ সংগঠনটোৱে APCCৰ নেতাগৰাকীক তীব্ৰ সমালোচনা কৰিছে সংগঠনটোৱে এক প্ৰেছ বিবৃতিত APCCৰ সভাপতি ভূপেন কুমাৰ বৰাৰ এনে বিতৰ্কিত মন্তব্যই কংগ্ৰেছৰ ভাৰত বিৰোধী মানসিকতা উদঙাই দিয়াৰ কথাও উল্লেখ কৰিছে ভূপেন কুমাৰ বৰাৰ এনেধৰণৰ বক্তব্য অসমৰ বৈষ্ণৱ ধৰ্ম অনুগামীসকলৰ বাবেও প্ৰত্যক্ষ ভাবুকি বুলি উল্লেখ কৰিছে সংগঠনটোৱে উল্লেখ্য যে শুকুৰবাৰে পুৱা ভূপেন বৰাই তেওঁৰ বিতৰ্কিত মন্তব্যক লৈ ৰাজ্যবাসীৰ পৰা ক্ষমা বিচাৰিছিল। ৪ নম্বৰ খবৰটি হৈছে চলিত বৰ্ষৰ ভিতৰত অসমৰ পৰা সম্পূৰ্ণৰূপে AFSPA প্ৰত্যাহাৰ কৰাৰ লক্ষ্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। AFSPA সন্দৰ্ভত গুৰুত্বপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। চলিত বৰ্ষৰ ভিতৰত অসমৰ পৰা সম্পূৰ্ণৰূপে AFSPA প্ৰত্যাহাৰৰ লক্ষ্যৰ কথা ঘোষণা মুখ্যমন্ত্ৰীগৰাকীৰ। সম্প্ৰতি ৰাজ্যৰ ৪খন জিলাত কাৰ্যকৰী হৈ আছে এই আইন। বঙাইগাঁৱত অনুষ্ঠিত আৰক্ষী অধীক্ষক সন্মিলনত সেনা বাহিনীৰ বিশেষ ক্ষমতা আইন AFSPA সন্দৰ্ভত ভাষণ প্ৰসংগত মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্যৰ আইন শৃংখলা পৰিস্থিতি পৰ্যবেক্ষণ কৰি কিদৰে অসমৰ পৰা সম্পূৰ্ণৰূপে AFSPA প্ৰত্যাহাৰ কৰিব পাৰি আৰু সেনা বাহিনীৰ নিয়োজক কিদৰে হ্ৰাস কৰিব পাৰি সেই সম্পৰ্কে ব্যৱস্থা গ্ৰহণৰ বাবে অসম আৰক্ষীক নিৰ্দেশনা প্ৰদান কৰে। অসম আৰক্ষীয়ে সেনা বাহিনীৰ বিশেষ ক্ষমতা আইন সম্পূৰ্ণৰূপে প্ৰত্যাহাৰ কৰি ভাৰতীয় সেনাৰ জোৱানসকলক কেনেদৰে ৰাজ্যৰ পৰা মুক্ত কৰিব পাৰি সেয়া পৰীক্ষা কৰিব লাগিব মুখ্যমন্ত্ৰীগৰাকীয়ে এই মন্তব্য কৰিছে। উল্লেখ্য যে সেনা বাহিনীৰ বিশেষ ক্ষমতা আইনে ১৯৫৮ ভাৰতীয় সেনাক অশান্ত অঞ্চলত ৰাজহুৱা শান্তি শৃংখলা বজাই ৰাখিবলৈ ক্ষমতা প্ৰদান কৰে। শেহতীয়াকৈ অসমৰ অধিকাংশ অঞ্চলৰ পৰা AFSPA প্ৰত্যাহাৰ কৰা হ'ল যদিও বৰ্তমানেও ৪খন জিলাত এই আইন কাৰ্যকৰী হৈ আছে। ইয়াৰ পূৰ্বে ৰাজ্যৰ ৯খন জিলাত এই আইন কাৰ্যকৰী হৈ আছিল যদিও বিগত ১ এপ্ৰিলত এক অধিসূচনাযোগে আৰু এখন জিলাৰ পৰা AFSPA প্ৰত্যাহাৰ কৰা হয়। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যত বিদ্ৰোহী কাৰ্যকলাপ হ্ৰাস হোৱাৰ কথা বিবেচনা কৰি ২০২৩ চনৰ শেষৰ ফালে ৰাজ্যখনৰ পৰা AFSPA সম্পূৰ্ণৰূপে প্ৰত্যাহাৰৰ বাবে চেষ্টা কৰাৰ কথা ঘোষণা কৰে। এই সেনা বাহিনীৰ বিশেষ ক্ষমতা আইন অঞ্চলত অসমত প্ৰথম প্ৰৱৰ্তন কৰা হৈছিল ১৯৮৩ চনৰ ১০ এপ্ৰিল তাৰিখে। সেই সময়ত গোৱালপাৰা জিলাৰ এক হিংসাত্মক কাৰ্যত মুঠ ১৮জন লোকে প্ৰাণ হেৰুৱাইছিল আৰু তেতিয়া গোৱালপাৰাৰ লগতে ৮৩খন আৰক্ষী থানাৰ অধীনত ১০খন জিলাতে এই আইন প্ৰৱৰ্তন কৰা হৈছিলে। এই AFSPA আইন বৰ্তমান সমগ্ৰ জম্মু কাশ্মীৰ কেন্দ্ৰীয় শাসিত অঞ্চলত প্ৰযোজ্য হৈ থকাৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্য নাগালেণ্ড, অৰুণাচল প্ৰদেশ আৰু মণিপুৰত আংশিকৰূপে কাৰ্যকৰী হৈ আছে। ৫ নম্বৰ খবৰটি হৈছে হিন্দু মুছলমানৰ বিয়াৰ ক্ষেত্ৰত হিমন্ত বিশ্ব শৰ্মাৰ নতুন ফৰ্মুলা। হিন্দু যুৱতীক বিয়াৰ পূৰ্বে ১০ বাৰ ভাবিবলৈ পৰামৰ্শ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। হিন্দু ছোৱালী যাতে মুছলমানলৈ বিয়া নহয় তাৰ বাবে পিতৃ মাতৃয়ে মনোযোগ দিয়ক বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে। বেলেগ ধৰ্মলৈ বিয়া হোৱাৰ আগতে ছোৱালীয়ে ১০ বাৰকৈ ভাবক, নিজৰ জীয়েকক নিজৰ সংস্কৃতিৰ প্ৰতি পৰিচয় কৰোৱাই ৰাখক, মুছলমানে মুছলমানক বিয়া পাতক আৰু হিন্দুৱে হিন্দুক বিয়া পাতক। হিন্দু মুছলিমৰ মাজত বিয়া হ'লে ধৰ্মান্তৰকৰণ হ'ব লাগে বুলি কোনো কথা নাই বুলি হিমন্ত বিশ্ব শৰ্মাই কৈছে। বিয়াৰ পিছত পত্নীয়ে স্বামীৰ ধৰ্ম ল'ব লাগে এই বুলিও আইনে লিখা নাই। ঊষা অনিৰুদ্ধৰ মাজত প্ৰেম হৈছিলে, জেহাদ হোৱা নাছিল। য'তে জেহাদ আহে তাতে হত্যা হয়। আমি এই লাভ জেহাদ বন্ধ কৰিব খুজিছোঁ। প্ৰেমৰ বিনিময়ত বিয়া হ'লে তাত জেহাদ নাথাকে। কিন্তু অন্য ধৰ্মৰে বিয়া হোৱাৰ আগতে ১০ বাৰ ভাবিবলৈ ক'লে হিমন্ত বিশ্ব শৰ্মাই। হিন্দু ছোৱালী যাতে মুছলমানলৈ বিয়া নহয় তাৰ বাবে পিতৃ মাতৃয়ে মনোযোগ দিয়ক। বেলেগ ধৰ্মলৈ বিয়া হোৱাৰ আগতে ছোৱালীয়ে ১০ বাৰকৈ ভাবক, নিজৰ জীয়েকক নিজৰ সংস্কৃতিৰ প্ৰতি পৰিচয় কৰোৱাই ৰাখক, মুছলমানে মুছলমানক বিয়া পাতক, হিন্দুৱে হিন্দুক বিয়া পাতক। হিন্দু মুছলিমৰ মাজত বিয়া হ'লে ধৰ্মান্তৰকৰণ হ'ব লাগে বুলি কোনো কথা নাই বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰকাশ কৰিছে। ৬ নম্বৰ খবৰটি হৈছে পুনৰ দয়া নাই ক্ষমা নাই হিমন্ত বিশ্ব শৰ্মাৰ। হিমন্ত বিশ্ব শৰ্মাৰ পুনৰ দয়া নাই ক্ষমা নাই আৰু একশ্যন আৰম্ভ কৰিছে। দয়া নাই ক্ষমা নাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ একশ্যন আৰম্ভ। নিশাই খেদি খেদি ধৰিলে অবৈধ স্বামীক, পুনৰ অবৈধ স্বামীক গ্ৰেপ্তাৰ কৰিছে। 12 বছৰ বয়সতে বিয়া কৰাই মাতৃত্বৰ বোজা দিয়া জাকিৰ হুছেইন লস্কৰক আৰক্ষীৰ জালত। আৰক্ষীয়ে উদ্ধাৰ কৰিছে নাবালিকা মাতৃক, নাবালিকাৰ মাতৃৰ ১৬-মহীয়া সন্তানকো উদ্ধাৰ কৰিছে। সেপ্টেম্বৰ নহয় আজি নিশাৰ পৰাই আৰম্ভ হৈছে অবৈধ স্বামী গ্ৰেপ্তাৰৰ অভিযান। ৰাজ্যৰ চুকে কোণে অবৈধ স্বামী বিচাৰি বিশাল আৰক্ষী বাহিনীৰ অভিযান। এটা ডাঙৰ খবৰ, পুনৰ এবাৰ অবৈধ স্বামীক লৈ কঠোৰ হৈছে হিমন্ত বিশ্ব শৰ্মা। আৰু হিমন্ত বিশ্ব শৰ্মাৰ দয়া নাই ক্ষমা নাই, লগে লগে একশ্যন ল'ব। দৰ্শকসকল, আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰ যদি আপোনালোকে নিতৌ পাই থাকিবলৈ বিচাৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা